তোমালোকে সদায় স্কুললৈ যাবা, তেতিয়াহে ডাঙৰ মানুহ হ'ব পাৰিবা, আৰু তোমালোকেতো দেশৰ ভৱিষ্যত, হয়নে? তোমালোকে মহাত্মা গান্ধীৰ কথা শুনিছিলানে? তেওঁৱে আমাৰ এই ভাৰতবৰ্ষখনৰ জাতীয় পিতা হয় আৰু তেওঁৱে আমাৰ অস্বাধীন দেশখন স্বাধীন কৰিছিল। আৰু তেওঁ এটা কথা কৈছিলে, অহিংসাই পৰম ধৰ্ম, হয়নে? তোমালোক তোমাক যদি কেতিয়াবা এখন গালত চৰ মাৰে আনখন পাতি দিব লাগে, হয়নে? দুনিয়াখন যে বেঙা পগলা নিচিনা ঘূৰি ফুৰ, তোৰ কি বেলেগ কাম নাই নেকি? এই মুখেৰে মাত না, নামাত কিয়? নামাৰটো ডাংগাতিবে কি কাৰণে মাৰিম? কোনে মাৰিম বুলি কয়? দুনিয়াখনে মোক এনেই ডাংগাতি বুলি কয়, কুত কেতিয়া কাক মাৰিলো? পুৰা সাজু হৈ আহি আছে, আহি আছে। কি আহি আছে? ভেটি, ভেটি ঘৰৰ ভেটি আহিব পাৰে নেকি? হয়, নতুনকৈ নিৰ্মাণ হ'বলগীয়া অসমীয়া ছবি ভেটি আহি আছে। ছবি ভেটি? কি ভেটি? নতুনকৈ নিৰ্মাণ হ'বলগীয়া অসমীয়া ছবি ভেটি আহি আছে, এই তাৰেই প্ৰচাৰৰ কাম কৰি আছোঁ মই। হয় নেকি? তই কিন্তু মোক সহায় কৰিব লাগিব প্ৰচাৰ সময়ত। কি আছিলে নামটো? নতুনকৈ নিৰ্মাণ হ'বলগীয়া অসমীয়া ছবি ভেটি। ভেটি, হ'ব দে।